কবিতাৰ শিৰোনাম কথাৰ কবি ৰাম গগৈ। শাওণৰ মেঘমুক্ত নীলাকাশ, সূৰ্যস্নাত প্লেডময় এই বিশাল পথাৰ, বিপুল সম্ভৱা নাঙলৰ শিৰলোত শৃংখলা মাটিৰ কামনা, ঘৰমাত দেহ আৰু দেহটি সৃষ্টিৰ চেতনা, কপালৰ ঘাম লাগি সেউজীয়া পথাৰ আমাৰ, তুমি প্ৰাণময় নিঃসময় জীৱন নৱিকা। পথাৰ তোমাৰো স্বীকৃতি আছে, তুমি কোনোবা আদিত প্ৰভাতৰ মানুহৰ ইতিহাস, আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিৰ্ণয় সূত্ৰ, মৃতম্লান কৃষকৰ সাধনা কঠোৰ, নিৰন্ন বিমৰ্ষ আৰু ক্লান্ত শ্ৰান্ত সন্ধিয়া, দুশ্চিন্তা দুঃসহ হৈ পৰে মহাজনী অৰ্থনীতি, দৈনন্দিন লাভ আৰু ক্ষতিৰ গণনা, পাৰ ভাঙি পানী আহে, সোঁতৰ চেউচি বাঢ়ে নাচে আৰু হাঁহে, ক্ৰূৰ সৰ্পখনি উত্তাল তৰংগৰাজি, বুকুৰ সেউজ সপোনটোকো কাঢ়ি লৈ যায়, বাধা নাই অবাধে আহি আৰু গৈ, তেতিয়া মই কান্দো হিয়াৰ পথাৰে, ইনাই বিনাই কান্দে বিচিত্ৰ অভিব্যক্তি, সন্মিলিত কৃষকৰ সমস্যৰ দৃঢ় কণ্ঠ, বিগলিত বিদ্ৰোহৰ জাগৰণ আহে, অভ্যুদয় প্ৰভাতী চেতনা, অগ্নি দীক্ষা দ্ৰুত অভিযান অবিৰাম, সংগ্ৰামীৰ পথাৰত শ্ৰমজীৱী মানুহৰ তেজৰঙা ইতিহাস লিখা হয়, পৰিৱৰ্তন আৰু হাল কোৰ দা নতুন যুগৰ অভিযাত্ৰী, শ্ৰমিক কৃষক, পলাতক উদ্বাস্তু মহাজন, পুঁজিপতিৰ সমস্ত শোষক, বানপানী পাৰ ভাঙি আৰু আহিব নোৱাৰে, সেউজীয়া প্ৰাণৰ পথাৰ সোণালী ৰূপালী হয়, বাকৰিত সোণগুটি লাগে, নতুন আৰু নতুন সেই পথাৰ, সেই সৃষ্টি সম্ভৱা বিশাল পথাৰ, তোমাক নমস্কাৰ।